ভূমি কথা কৈছে কৃষি ভূমি কথা আছে অৰ্ডিনেন্স খনৰ কথা অৰ্ডিনেন্স খনৰ না না শুনা শুনা অৰ্ডিনেন্স খনৰ কথাখিনি কবলে যাওতে আপোনাৰ ডেক্স আপোনাৰ তাতে যি অল স্টুডিওত আছে তেওঁলোকে হুলস্থুল কৰিছে মোৰ ভয়েসটো তালে যোৱা নাই এতিয়া কথাটো হৈছে যে অর্ডিনেন্স খন নপহাকে মই কথা কম নেকি মই নপহানো নাকে কোনোবা দিন টিভি টকছত আহিছো নেকি মই কোনোদিন অহা নাই মই হোমৱৰ্ক নকৰাকেতো কোনোদিন অহা নাই তথ্য নোহাকেতো মই আজিলৈকে অহা নাই আৰু যদি আপোনালোকে ভাবিছে যে মই তথ্য নোহাকে আহিছো অৰ্ডিনেন্স নপহাকে আহিছো মই সৰকাৰ পক্ষত থকা এটা দলৰ মই মুখপত্ৰ হিচাপে মই ৰিপ্ৰেজেন্ট কৰিছো তেতিয়ালে মোৰ নিচিনা মানুহ নমতাই ভাল কাৰণ মই এই কামটো আজিলৈকে কৰা নাই আৰু ভৱিষ্যতলৈও নকৰো এটা কথাটো হৈছে সব যে যিখন অৰ্ডিনেন্স অনা হল এই অৰ্ডিনেন্সখনত ক্লিয়াৰলি এটা কথা লিখা আছে যে এই জিবিলাক ঠাই ইয়াত PGR VGR eco sensitive zone wetland heritage historical archaeological site land settled reserve for religious institution land under tribal belt and block এবিলাকত কোনো কাৰণত এই উদ্যোগবিলাক স্থাপন নহয় উদ্যোগ স্থাপন হ'ব ক'ত কোনোবা এজন ব্যক্তিগত মালিকানাধীন কোনোবা নিজৰ যদি মোৰ নিজৰ নামত থকা মোৰ দেউতাৰ নামত থকা বা মোৰ পৰিয়ালৰ নামত থকা মাটিত যদি মই উদ্যোগ এটা স্থাপন কৰিব বিচাৰো তেতিয়া হলে মই হে উদ্যোগটো স্থাপন কৰিব কাৰণে মই হে আবেদন কৰিব পাৰিম মোৰ মাটিৰখৰ কোনোবাই কিনি বম্বেৰ পৰা বা হাৰিয়ানাৰ পৰা বা মহাৰাষ্ট্ৰৰ পৰা কোনোবা মানুহ আহি মাটি কিনি বিনি তাত উদ্যোগ স্থাপন কৰিব নোৱাৰে অধ্যাদেশখনত এই কথাবতৰাবিলাক নাই এই কথাবতৰাবিলাক অপপ্ৰচাৰ কৰা হৈছে অপব্যাখ্যা কৰা হৈছে কিন্তু আমাৰ যিবিলাক কৃষিভূমি এই কৃষিভূমিবিলাকত কোনো কাৰণত কৃষিভূমি আপোনাৰ কৃষিভূমিত উদ্যোগ স্থাপন কৰিব নোৱাৰে অকল সুভাষদত্ত মই বাৰে হস্তক্ষেপ কৰিব লগা হৈছে এটা কাৰণত আপোনাক ক'বলৈ মই বহুত সুযোগ দিছো অধ্যাদেশখনত কি আছে মই এবাৰ কৈ দিও মাত্ৰ ইকো সেনসিটিভ জোনৰ বাহিৰে বাকি সকলোতে উদ্যোগ স্থাপন কৰিব পাৰিব ইকো সেনসিটিভ জোন বুলিহে কোৱা হৈছে কিন্তু অধ্যাদেশ না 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 অধ্যাদেশখনত আপুনি কোৱা ধৰণে এই অমুকমুক স্থানৰ কথা কোৱা নাই ইকো সেনসিটিভ জোনৰ কথা কোৱা হৈছে মই সাইদুল ইসলামৰ কাখলৈ আহিছো সাইদুল ইসলাম আপুনি সুভাষদত্ত যিখিনি কথা কৈছে আপুনি আশ্বস্ত নহয় আপুনি আশ্বস্ত হৈছে কোনো কাৰণতে নহয় কোনো কাৰণতে নহয় সন্মানীয় সৰ্বানন্দ আমাৰ সমজল ভট্টাচাৰ্য ডাঙৰীয়া যিখিনি কথা কৈছে সেইখিনি লগত মই একমত তেখেতে কৈছে কোনো কাৰণতে নামানো আমি কিন্তু কাও নামানো বুলি কৈছে মানিবলৈ বাধ্য কৰা হল এতিয়া আমাৰ যেটো ভূমিনীতি আমাৰ ওপৰত জাপি দিব বিচাৰা হৈছে সেইটো আমি নামানো বুলি কৈছো কিন্তু আমি নামানো বুলি কৈ পেলাই সরকারি এটা সিদ্ধান্তক আমি প্রতিবাদ কৰিব পাৰো কিন্তু তাৰ বিৰুদ্ধে আমি যি ধৰণে প্ৰতিৰোধ আমি গ্ৰহণ কৰিব লাগে প্ৰতিৰোধ এটা সংগ্ৰাম এটা গঢ়ি তুলিব লাগে তাক আমি তুলিব পাৰো কিন্তু আমি নামানো বুলি যিমানে নকলেও আমাক মানিবলৈ বাধ্য কৰোৱা হয় কেনেকৈ বাধ্য কৰোৱা হয় মই সেই বিষয়ে বেছিকৈ ক'বলৈ নাযাওঁ আমি অসম আন্দোলনৰ পিছৰ পৰ্যায়ৰ পৰা আজিলৈকে এই ইতিহাসটো অসমৰ ৰাইজে বিচাৰ কৰিব 15 বছৰীয়া কংগ্ৰেছৰ শাসনকালতো অসমৰ ভূমিনীতি সম্পৰ্কত কি ব্যৱস্থা গ্ৰহণ কৰা হৈছিল সেইবিলাক আমি বিশ্লেষণ কৰিছো বা কৰিব লাগিব কিন্তু এতিয়া কথাটো হৈছে কি স্বাধীনত তেখেতে এটা কথা কৈছে স্বাধীনতাৰ পিছত প্ৰথমখন সৰকাৰ যিখন সৰকাৰে অসমৰ খিলঞ্জিয়াৰ পক্ষত তেওঁলোকে কাম কৰা বুলি কৈছে আমি আশা কৰিছিলোঁ স্বাধীনতাৰ পিছত অসমৰ অসম আন্দোলনৰ পিছত যি দুখন সৰকাৰ গঠন হৈছিল সেই দুখন সৰকাৰে প্ৰথমবাৰৰ কাৰণে খিলঞ্জিয়াৰ পক্ষত কাম কৰিব তেওঁলোকে নকৰিলে এইবাৰ আমি আশা কৰিছিলোঁ খিলঞ্জিয়াৰ পক্ষত জাতি মাটি ভেটি এইকিটা বিষয় লৈ পেলাই বিশেষকৈ এই সরকারখনে আমাক এইবাৰ কিবা এটা নিৰাপত্তা দিব সেই ক্ষেত্ৰত কিন্তু কিছু আমি অসুবিধা পাইছো আৰু সেই অসুবিধাখিনি আমি এতিয়া সময় আছে তেওঁলোকে হাতত 10টামান মাহ আছে তেওঁলোকে এইবিলাক কথা বিচাৰ কৰক এতিয়া মই এটা কথা ক'ব বিচাৰিছো হৰিশংকৰ ব্ৰহ্ম প্ৰতিবেদনখন আজিলৈকে আমি কাৰ্যকৰী হোৱা নাই দেখিলো সেইখন হোৱা হ'লেও হয়তো কিছু আহুৱা থাকিব পাৰে এখন প্ৰতিবেদনত কিন্তু সেইখিনিয়ে যথেষ্টখিনি আমাক আশ্বস্ত কৰিলেহেঁতেন এতিয়া কথাটো হৈছে কি লেণ্ড পলিচি যিখন 2019 চনত অসম চৰকাৰে আপোনাৰ ড্ৰাফ্ট কৰিছিল সেই লেণ্ড পলিচিত ৰেষ্ট্ৰিকশ্যন অফ ট্ৰেন্সফাৰ অফ এগ্ৰিকালচাৰেল লেণ্ড সেই বিষয়ে কিন্তু উল্লেখ আছে তাত আপোনাৰ 9.2 নম্বৰ দফাত তেওঁলোকে উল্লেখ কৰিছে যে further the deputy commissioner shall not accord permission for transfer of land under periodic lease belonging to an agriculturist land holder to a person who is not agriculturist in contravention of provisions of executive instruction 6 বুঝিছো বুঝিছো এলকে জিগনি কথা কৈছে তার বিৰোধী কথা আছে মই এই কথা পাতি এনে ক্লিয়াৰ কৰি লম এনে ক্লিয়াৰ কৰিব আপুনি বিৰোধী লব লাগিব মই বিৰোধী পাছত আপুনি এখিনি ক্লিয়াৰ কৰিব মই সময়টো দিব সময়টো দিম আপোনাক এখিনি কথা ভালদৰে ক'ব সমুজ্জল ভট্টাচাৰ্যৰ এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া আছে পুনপতিয়া কৈ তেওঁ কিমান দূৰ আশ্বস্ত হৈছে সৰকাৰৰ এই কথাখিনিত বা দলৰ এই কথাখিনিত মই শুনিম বিৰতিৰ পাছত